শক্তিশালী কৰাৰ উদ্দেশ্যেৰে অসম আৰক্ষীয়ে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। বিশেষকৈ তেওঁলোকৰ শৰীৰক যাতে যিটো মেদ বহুলতে সেই মেদ বহুলতে কমাই তেওঁলোকক হ্ৰাস কৰি তেওঁলোকৰ কাৰ্যত যাতে ভালকৈ নিয়োগ কৰিব পাৰে, সেইকাৰণে অসমৰ বিভিন্ন জিলাত থকা আৰক্ষী চাউনীসমূহত এনেধৰণে পুৱাৰ পৰাই তেওঁলোকে কচৰ আৰম্ভ কৰিছে। এয়া হ'ল কোকৰাঝাৰ চহৰৰ ডিমল গাঁৱত থকা কোকৰাঝাৰ জিলা আৰক্ষী চাউনী। আৰক্ষী চাউনীত পুৱা 5 বজাৰ পৰাই তেওঁলোকে বিভিন্ন ধৰণৰ কচৰ কৰিছে। তেওঁলোকৰ দেহত থকা মেদ, যি সেই মেদৰ পৰিমাণ কমোৱাৰ লগতে তেওঁলোক যাতে সুস্থ সবল থাকে তাৰ কাৰণে যথেষ্ট তেওঁলোকে প্ৰয়াস কৰিছে। এই মুহূৰ্তত জানিব বিচাৰিম আমাৰ সৈতে আছে, কেনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে জনাইছোঁ। আৰু লগতে আমাৰ যিটো অসম আৰক্ষী অঞ্চলৰ প্ৰধান ছাৰৰ মানে যিটো নিৰ্দেশ, লগতে আমাৰ কোকৰাঝাৰ আৰক্ষী অধীক্ষক ছাৰৰ মানে আমি নিৰ্দেশ মতে আমি ৰাতিপুৱা মানে মৰ্ণিং পি টি কৰোঁ আৰু বাকী ইভিনিঙো আমি গ্ৰাউণ্ড এক্সাৰচাইজ কৰোঁ। আমাৰ ৰাতিপুৱা মৰ্ণিং পি টিত ফাৰ্ষ্ট থাকে আমি কোকৰাঝাৰ পুলিচ ৰিজাৰ্ভৰ আপ টু মেডিকেল কলেজলৈকে কমচে কম আমাৰ এইটো 9 কিলোমিটাৰ হৈ যায়। আমি 9 কিলোমিটাৰ মানে পেডেল আৰু মানে ৰানিং এই দুটা কাম কৰোঁ। তাৰ মাজত আমি চিট আপ পুছ আপ আমি বিভিন্ন ধৰণৰ মানে যিখিনি কৰিলে মানে আমাৰ নিজৰ দেহাটোৰ কাৰণে অলপ কামত আহে, তেনেকৈ আমি এক্সাৰচাইজটো প্ৰায় আমি 5:30 পৰা ষ্টাৰ্ট কৰোঁ। আপুনি 7:30-7টালৈকে আমাৰ এই এক্সাৰচাইজটো কণ্টিনিউ চলি থাকে। যে আৰু যেতিয়া কেতিয়াবা এলইডিটো থাকে এইটো বেলেগ কথা, কিন্তু এলইডিটো বাদ দি আমি মানে আমাৰ এইটো কণ্টিনিউচ মানে সপ্তাহত আমি কোচিছ কৰোঁ যে 7 দিনে আমি কৰাৰ কাৰণে। কেতিয়াবা এইটো যদি এলইডিটো থাকি যায় আমি দিনটো আমি বাদ পৰে আমি মানে 6 ডেজ আমি কণ্টিনিউ কৰোঁ পায় তেনেকৈ চলি আছে। নাই এইটো মানে বহুত ভাল লাগে যে কাৰণ কি কয় আমি এতিয়া যিয়ে নহওক মানে ছাৰসকলৰ নিৰ্দেশ মতে আমি মানে ডিউটি থাকিলেও মানে তাৰ ওপৰ নিচিনা মানে আমি এইখিনি মানে পৰিয়ালৰ আমি নিজকে মানে আমি সুস্থ সবল মানে ৰখাৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ মানে যাতে আমি ভৱিষ্যতত মানে অসম পুলিচৰ কাৰণে আমি মানে এটা সুস্থ শৰীৰ মানে লৈ কিনে আমি যাতে মানে ছাৰ্ভিচটো দিব পাৰোঁ তাৰ কাৰণে আমি সদায় মানে চুৰু কৰি আছোঁ। বিয়ামতে মানে আমি গম পাওঁ মতে 16 আগষ্টত মানে এটা মানে ডেডলাইন দিয়া আছে। গতিকে 16 আগষ্টৰ আগত আমি যিমানখিনি আছে কিন্তু আমাৰো আছে 30+, আমি সেইখিনিকো মানে আমি 30+ মানে ডাউনত মানে অনাৰ কাৰণে আমি ভালদৰে প্ৰয়াস কৰি আছোঁ। এনেইতো আমাৰতো চাউনীত মানে কেতিয়াবা কি হয় যদি ডিউটি যদি আমাৰ যদি কমকৈ থাকে তেতিয়া মানে আমাৰ বেছি হৈ যায়, মানে নাই কম 64-60 হৈ যায়। কেতিয়াবা যদি ডিউটিটো যদি বেছি হয় তেতিয়া মানে 35 হয় কেতিয়াবা 40 হয়, মানে এইটো মানে ডেইলি মানে এনেকুৱা হিচাপ নাই যে আমাৰ ডেইলি 60 থাকিব, কেতিয়াবা কমি যায় কেতিয়াবা বাঢ়ি যায়। আৰু যেনেকৈ আমাৰ বুধবাৰ আমাৰ মাছপিটি হয়, সোমবাৰ ইনস্পেকশ্যন হয়, এইবিলাক ডেটত মানে একো বাহিৰৰ পৰা আহে তেনেকৈ মানে অলপ মানুহটো বেছি হয়। কিন্তু এইটো কেনে একজেক্ট হিচাপ নাই যে মানে আজি 60 হ'ব বা কালিও 60 হ'ব, কেতিয়াবা 60 কমিও যায় কেতিয়াবা 60 বাঢ়িও যায়। মানে আমাৰ মেইনলি ডিপেণ্ড কৰে ডিউটিটোক লৈ, যদি ডিউটি যদি কেতিয়াবা ৰাতিপুৱাই যদি যাব লাগে সেইখিনি মানুহ মানে অহাটো প্ৰব্লেম হৈ যায় কাৰণ ডিউটিটো বাহিৰত 6টা বজাত গুচি যায়।